নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পিয়ৰ নুনি বাই নুনি কেঁচাপাত বুলিও কোৱা হয়। পিয়ৰ চিল্ক মাৰ্কৰ হয়। আপোনাৰ এইখন চাব পাৰে, এইখন চাদৰ হয়, হোৱাইট গুণা আৰু সূতা ফুলেৰে কাম কৰিছে, ৰাণী পিংকত আহিছে। এইখন চাওক, এইখন চাদৰ হয় আৰু এইখিনি আপোনাৰ আচলটো থাকিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ পাৰি, এইবোৰ পাৰি আহিব। এইখন চাদৰ, চাদৰখন চাব পাৰে আৰু লগতে মেখেলাখনো দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন মেখেলা হ'ব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয় আৰু এইটো থাকিব ব্লাউজৰ পিচ। এইটো ব্লাউজত পাৰিটো আহিব, পাৰিটো ডাঙৰকৈ দিছে। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 3,700 টকাত, 3,700 এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ দেখাইছোঁ, এযোৰ আপোনাৰ স্কাই ব্লুত আহিছে, হোৱাইট গুণাৰে কাম কৰিছে আৰু সূতা ফুলেৰে কাম কৰা আছে। এইখন চাদৰ দেখাইছোঁ, চাদৰখন চাব পাৰে। এইটো চাওক, গাত এনেকুৱা বুটা বুটা থাকিব আপোনাৰ আৰু এইটো আপোনাৰ আচলটো আহিব, আচলত আপোনাৰ লতা আছে আৰু এইবোৰ আহিব চাদৰৰ পাৰি, এইবোৰ পাৰি থাকিব আপোনাৰ। এইখন চাদৰখন চাব পাৰে, স্কাই ব্লুত হয়, খুব ব্ৰাইট কাপোৰযোৰ, খুব ধুনীয়া, চাব পাৰে। এইখন মেখেলা আহিব, মেখেলাৰ কামটো চাব, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব আৰু মেখেলাবোৰ আহল বহল হয়, পিন্ধিবলৈ ভাল হ'ব। আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজত পাৰিটো থাকিব। তো এই কাপোৰযোৰ পাব আপুনি 3,700 টকাত, 3,700 এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তো লাইক আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এযোৰ এযোৰ দেখাব লৈছোঁ, এযোৰ আহিছে আপোনাৰ ৰয়েল ব্লুত, গল্ডেন গুণা আৰু সূতা ফুলেৰে কাম কৰিছে, গোটেই গাতে সৰু সৰুকৈ বুটা আছে। এইখন চাওক, এইখন চাদৰ হয়, খুব ব্ৰাইট কাপোৰযোৰ আৰু এইটো আপোনাৰ আচলটো আহিব, এইবোৰ থাকিব আপোনাৰ চাদৰৰ পাৰি, এইবোৰ পাৰি আহিব। খুব ধুনীয়া কাপোৰযোৰ, ব্ৰাইট আছে, পিন্ধিলে খুব ধুনীয়া লাগিব আৰু প্ৰাইচবোৰ কম যিহেতু আপোনালোকে ল'ব পাৰে। এইখন চাব পাৰে, এইখন ইয়াৰে মেখেলাখন আহিব, মেখেলাটো আপোনাৰ আঁঠুৰ ওপৰলৈ আছে। এইটো চাওক, মেখেলাৰ কামটো আঁঠুৰ ওপৰলৈ আহিব, এইখন মেখেলা হয়, হেভিকৈ আছে আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পাৰিটো ডাঙৰকৈ দিছে। চ' এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 3,700 টকাত, 3,700 এই কাপোৰযোৰ ল'ব পাৰিব। আৰু জনাব বিচাৰিছোঁ, গুৱাহাটীত আমাৰ 4খন দোকান আছে, ফেঞ্চি বজাৰ, গুৱাহাটী ক্লাব, আমবাৰী, শিলপুখুৰী আৰু গণেশগুৰি। এতে আহি কিনে আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব, খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে আৰু প্ৰাইচবোৰো কমেই পাব। এইটো চাওক, এইটো আহিছে আপোনাৰ মেহেন্দি গ্ৰীণত, গল্ডেন গুণা আৰু সূতা ফুলেৰে কাম কৰিছে, এইখন চাদৰ হয়, চাদৰখন চাব। আৰু এইটো আপোনাৰ আচলটো আহিব, আচলটো আপোনাৰ লতা ডিজাইনত আছে, এইবোৰ আহিব আপোনাৰ চাদৰৰ পাৰি, এইবোৰ পাৰি থাকিব, গুণা আৰু সূতা ফুলেৰে কাম কৰিছে। চাওক, এইখন চাদৰ হয়, লগতে মেখেলাখনো চাব পাৰিব। এইখন আপোনাৰ মেখেলাখন আহিব, এইটো চাওক, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ছেম আঁঠুৰ ওপৰলৈ থাকিব আৰু এইটো আহিব ব্লাউজৰ পিচ, এইটো ব্লাউজত পাৰিটো থাকিব। চ' এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 3,700 টকাত, অনলি 3,700 এই কাপোৰযোৰ ল'ব পাৰিব। আৰু জনাব বিচাৰিছোঁ, গুৱাহাটীত আমাৰ কেছ অন ডেলিভাৰী হয় আৰু অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী পাব আৰু অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হয়। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ বেগুনীয়া কালাৰ আহিছে, পাৰ্পল কালাৰ বুলি কয়, হোৱাইট গুণা আৰু হোৱাইট সূতাৰে কাম কৰিছে, গোটেই গাতে সৰু সৰুকৈ বুটা আছে আৰু আচলটো আপোনাৰ কিং খাপত আছে, চাব পাৰে। আৰু পাৰিবোৰ অকল হোৱাইট সূতাৰে কাম কৰিছে, এইবোৰ পাৰি হয়। এইখন চাওক, এইখন চাদৰ হয়, কাপোৰটো খুব ব্ৰাইট হয় কিন্তু খুব ধুনীয়া কাপোৰযোৰ, চাব পাৰে। আৰু এইখন মেখেলা আহিব, এইখন চাওক, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু এইটো আহিব পাৰি, আপোনাৰ এইটো পাৰি থাকিব। চ' এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 3,700 টকাত, 3,700 এই কাপোৰযোৰ ল'ব পাৰিব। আৰু এযোৰ এযোৰ দেখাব লৈছোঁ, এইটো আপোনাৰ হোৱাইটত আহিছে, অফ হোৱাইট বুলি কয় আৰু হোৱাইট গুণা আৰু এৰী সূতাৰে কাম কৰিছে, কিং খাপত আছে। এইটো চাওক, এইখন চাদৰ দেখাইছোঁ মই, এইখন চাদৰখন চাওক, গোটেই গাতে ডাঙৰ ডাঙৰকৈ আছে, কিং খাপত আছে, খুব ধুনীয়া কাপোৰযোৰ। এইটো চাওক, এইবোৰ চাদৰৰ পাৰি আহিব, এইবোৰ পাৰি থাকিব। এইখন চাওক, আৰু লগতে মেখেলাখনো চাই ল'ব পাৰিব, এইখন মেখেলা আহিব, এইখন আপোনাৰ মেখেলা থাকিব আৰু এইটো আহিব চাদৰৰ পাৰি, চৰি ব্লাউজৰ পাৰি আহিব, এইটো ব্লাউজত পাৰিটো থাকিব। চ' এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 3,700 টকাত, 3,700 এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্টত জনাব, ধন্যবাদ।